নমস্কাৰ বন্ধুসকল, পুনৰ এটা নতুন ভিডিঅ'লৈ সকলোকে স্বাগতম জনাইছোঁ। আজি ষ্টাৰ্টিং বেলেগতে হৈছে, মানে ব্লগটো আছিলে কালি জন্মাষ্টমী আছিলে, তো জন্মাষ্টমীৰ উপলক্ষে নেগাৰ নাম হৈছিলে আমাৰ গাঁৱত, তো নেগাৰ নামৰ এটা সৰু ব্লগ, বেছি ডাঙৰ নহয়, এটা সৰু ব্লগ ৰাখিছিলোঁ আৰু ব্লগটো আপোনালোকৰ মাজত আনিছোঁ বহুত দিনৰ মূৰত। যিহেতুতো আপোনালোকে চাউণ্ড কোৱালিটিটো বৰ এটা ভাল নাপাব, চাউণ্ড কোৱালিটিটো মানে কি হ'ব, মই এডাল কৰ্ড আছিলে, যিডাল কৰ্ড মই লগাব নোৱাৰিলোঁ, নইজ কেঞ্চেল কৰিব নোৱাৰিলোঁ, তো নইজ থাকি গ'ল। মানে ইয়াৰ ফোনৰ যিটো মাইক হয় অলৰেডি, মই সেই মাইকটোতে মানে ৰেকৰ্ডিং কৰিবলগীয়া হ'ল, তো মিক্সাৰ বক্সখন কৰোঁ কাৰণে মই অডিঅ'টো তাৰ পৰা ল'ব নোৱাৰিলোঁ। তো একো নাই, যেনেকৈ পাইছোঁ মই আপোনালোকক দেখুৱাইছোঁ, আপোনালোকে চাওক আৰু কমেণ্ট কৰক যে কেনেকুৱা লাগিলে আপোনালোকক। তো বলক আজিৰ ভিডিঅ'টো আমি আৰম্ভ কৰোঁ। Thank you.
বাজি আছে, কোম্পানীহঁতে বহুত ধুনীয়া ধুনীয়া গীত গাই আছে, ত' আপোনালোকক দেখুৱাই আছোঁ আৰু অলপ আছে, ত' একদম এতিয়া নাম আছে ক'লোঁ, এয়া সকলো বহি আছে, ইয়াত মিক্সাৰ বোৰ্ড চব চব আছে, খালি মোৰ যিডাল কৰ্ডাল মিক্সাৰ বোৰ্ডত চাপৰ নকৰে, সেইকাৰণে অলপ প্ৰব্লেম হ'ল। আৰু এইফালে চলি আছে আমাৰ খানা, এইফালে খানা চলি আছে, খানা চলি আছে আৰু আৰু বাকী এইফালে এইফালে বহি আছে মানুহসকলে, এয়া লাগি আছে আৰু। Thank you.